চাহ বাগিচাৰ শ্ৰমিকৰ কোৱাৰ্টাৰত বাস কৰা মুস্তাক হুছেইনৰ গীতে এতিয়া সমগ্ৰ ৰাজ্যত তোলপাৰ লগাইছে। ইতিমধ্যে ছ'চিয়েল মিডিয়াৰ লগতে টেলিভিশ্যন চেনেলসমূহত এইকেইদিন খুবেই জনপ্ৰিয় হৈ গৈছে মুস্তাক হুছেইনৰ গীত। আহকচোন আন কেইটামান গীত লৈ পুনৰাই আপোনালোকৰ মাজলৈ আহিছোঁ। উপভোগ কৰক মুস্তাক হুছেইনৰ কণ্ঠৰ সুৰীয়া গীতসমূহ। চকুৰে নমনা বুৰণিলে নাযাবা, কৈছিলা তুমি মোক মাথো সিদিনা, হুদা হুদা লাগিব চুৰুনি গৰিব বুলি তুমি সিদিনা সাৱটি ধৰিছিলা। মই পাহৰা নাই, মই নাপাহৰো তোমাৰ কথাই জানা প্ৰতিক্ষণে ভাবো। তুমি মাথো নিৰাশ নহবা, তুমি মাথো নিৰাশ নহবা, কবিতা কবিতা। কোৱা হয় লক্ষ্য যদি স্থিৰ হয়, উদ্দেশ্য যদি মহান হয়, তেন্তে পৃথিৱীত নোৱাৰা কাম একোৱে থাকিব নোৱাৰে। দৰিদ্ৰতাৰ হেঙাৰ নোহোৱা এগৰাকী শ্ৰমিকৰ সন্তানৰ গীতৰ কণ্ঠে আপোনাকো মুগ্ধ কৰিব। ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱাৰ পৰা এগৰাকী যুৱকৰ আন এটি জনপ্ৰিয় গীত শুনো আহক। লৰালি কোমল কতনা খেলাৰ ক্ষণ, আজিও যি পাই টুকা পাতৰে ৰঙা ৰঙা বোলকণি হাতত, অ মিঠা মিঠা দৰে বুঢ়া দি গলে ধানি মন, পুৱাৰ হাঁহি চেঁচা বতাহ জাকে দৰদি দৰদি এহেজাৰ ঢৌটোৰে, প্ৰথম মৰমৰ আবেলি বেলাত এবাৰ চাই মাথো চুৱাৰ পৰত, সৰু সৰু দুৰু দুৰু লাহে লাহে বাঢ়িলে ৰংবোৰ, অ ৰিমি ঝিমি আবেগে ধুৱালে হিৰে মন, পুৱাৰ হাঁহি চেঁচা বতাহ জাকে দৰদি দৰদি এহেজাৰ ঢৌটোৰে। গীতকেইটি উপভোগ কৰি যদি আপোনাৰ ভাল লাগিছে, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, নতুবা এটি লাইক দিব, এটি কমেণ্ট দিব। ধন্যবাদ। উমানি খাং ঘৰে আছে আৰু খাৰে আছো মই, উমানি খাং ঘৰে আছে আৰু খাৰে আছো মই, এটি চগাও উৰি আছে কেৰি জ্বলিছে হৃদয়